নলবাৰী নগৰ থানলৈ আহিছোঁ। সকলোৱে জানে যে এই থানৰ লগত আহোমৰ বুৰঞ্জী এটা সম্পৰ্ক আছে, আৰু ইয়াত আহি আমি সকলোৱে ভাবিছোঁ যে উন্নয়নৰ ক্ষেত্ৰত আৰু বহুত কৰিবলগীয়া আছে। এই পবিত্ৰ ঠাইত আমি সকলোৱে জানো এটা আধ্যাত্মিক শক্তি আছে, আৰু সেইকাৰণে আমি সকলোৱে আজি ইয়াত আহি দিনৰ আৰম্ভণিত সেৱা এভাগ আগবঢ়াইছোঁ আৰু স্থানীয় ৰাইজৰ লগত মত বিনিময় কৰিবলৈ এটা সুযোগ পালোঁ। আৰু যিদৰে স্থানীয় ৰাইজক ৰাইজে আমাক আদৰিছে আৰু আগবাঢ়ি যাবলৈ পৰামৰ্শ দিছে, তাৰ বাবে স্থানীয় ৰাইজৰ প্ৰতি আমি কৃতজ্ঞ। আৰু পৰৱৰ্তী সময়ত আজি মৰাণ কলেজত এটা অনুষ্ঠান আছে, হীৰক জয়ন্তী তেওঁলোকে পাতিছে, সেই অনুষ্ঠানলৈ আমি যাবলৈ আগবাঢ়ি গৈছোঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।